মোক ক্ষমা কৰিব অদিতি। ক্ষমা? আপোনালোকৰ দৰে জাবৰ কিছু মানে সমাজখন প্ৰদূষিত কৰিছে। মুখখন বৰ চলিছে তোমাৰ। সাংবাদিক মানুহ মুখতেই চলি আছো। ঘৰখনৰ সকলো মানুহৰ তোমাৰ প্ৰতি হঠাৎ ধাৰণা সলনি হ'ল কেনেকৈ? আচলতে কথাখিনি আপোনাৰ সংসাৰখনৰ লগতে জড়িত। কি? মোৰ সংসাৰৰ লগত? আহিনৰ আবেলি উপভোগ কৰক আজি নিশা 8:30 বজাত আৰু 10:30 বজাত।